জুবিন দাৰ দৰে এন্ধাৰ ময়ো হ'ব নোৱাৰোঁ। এন্ধাৰৰ সংকীৰ্ণতাত মই উশাহ ল'ব নোৱাৰোঁ। হৃদয়ৰ কোনোবা গভীৰতাত এতিয়াও চাকি এগছি জ্বলাই ৰাখিছোঁ। অশ্ৰুসিক্ত নয়নৰ এপিয়লা নিৰ্মালী অৰ্পণ কৰিছোঁ। দেওবৰীয়া বজাৰৰ পৰা দেউতাই আনি দিয়া লেম্পটো সদায় ৰাখোঁ লগত। কাৰেণ্ট গুচি গ'লে চৌপাশে এন্ধাৰ হোৱাৰ ভয়ত। পিছে তুমি কিয় এন্ধাৰ ইমান ভাল পোৱা, এন্ধাৰত থাকি ভাল পোৱা? ক'লা ৰং ময়ো ভাল পাওঁ। পিছে চাৰিওফালৰ অন্ধকাৰ সহ্য কৰিব নোৱাৰোঁ। হেঁপাহ আছে তোমাৰ লগত জীৱন কটোৱাৰ, গতিকে তোমালৈ এটাই কাঠৰ অনুৰোধ। এন্ধাৰৰ পৰা পোহৰলৈ ওলাই আহা, কিয়নো জুবিন দাৰ দৰে ময়ো এন্ধাৰ হ'ব নোৱাৰোঁ।